নমস্কাৰ পুনৰ স্বাগতম স্পেচ নাই নেকি আছে নমস্কাৰ পুনৰ স্বাগতম জনাইছোঁ অন্য এটি ভিডিঅ'লৈ আৰু এতিয়া দেখা পাইছে এয়া নাচনী সাজত মানে আমি বোৱাৰী বিহু যিহেতু গাই আছোঁ এইফালে বিহু নাচিবলৈ যাওঁতে দেখা পালোঁ কেমেৰাটো দেখাইছোঁ এইফালে দেখা পাইছোঁ নাজানো যে কি নহওক ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ আজিও এনেদৰে সকলোৱে ওলাই মেলি আহি আছোঁ আৰু লগ হ'ম আগে পিছে যেনে তেনে আছে মুঠতে ভাবিছোঁ আপোনালোকো দেখুৱাম গতিকে আৰম্ভ কৰি দিছোঁ এতিয়া চাই থাকিব শেষলৈকে আৰু নতুনকৈ যদি কোনোবাই চাই আছে মোৰ ভিডিঅ'সমূহ তেন্তে অন্য দিনত কোৱা ধৰণে পুনৰ কৈছোঁ যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি শেষলৈকে চাই থাকিবলৈ একেবাৰে নাপাহৰিব তেন্তে ব'লক আমি এতিয়া আৰম্ভ কৰি দিওঁ আমাৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ চাই থাকিব এইফালে চাওক সকলোৱে আৰু এইফালে সকলোৱে এনেকৈ আহি আছে বৌমা বিহু মাৰি কেনেকুৱা লাগিছে এইকেইদিন ভালে লাগিছে বহুত মজা হয় বহুত মজা লাগিছে তাৰপিছত এইফালে ইটো বাইদেউ কওক কেনেকুৱা লাগিছে বিহু মাৰি ভাল লাগিছে বহুত ভাল লাগিছে বিহু মাৰি অঁ হ'ব আহি আছে আৰু আমি এতিয়া যাম এইফালে তেন্তে ব'লক তালৈ গৈ আপোনালোকক দেখুৱাই আছোঁ সকলোখিনি
এইফালে নাচি মেলি শেষ হোৱাৰ পাছত আমি চাহ খাইছোঁ এইফালে মানুহজন চাওক এইফালে মানুহজন অকণমান দেখাই দিছোঁ নাচিছোঁ লগতে খাইছোঁ হয় নাই এনেকেই বিহু মাৰি আছোঁ অঁ এইফালে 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 খাই আছোঁ বিহু নাচি আছোঁ ভাল লাগিলে অঁ দত্তদা অঁ দত্তদা অঁ দাদা এবাৰ চাই দেচোন এনেকৈ কৰি আৰু এইফালে গোটেইকেইটা এইফালে আমাৰ জোনাকো আৰু মই এতিয়া চিনাকি কৰাই দিম আমাৰ লগত বিহু নাচে এটা পৰিয়াল চাব কেনেকুৱা বিহু প্ৰেমিক এয়া হ'ল জোনালী বাইদেউ বোৱাৰীয়ে তাৰপিছত অঁ আৰু হেৰি মই গোটেই পৰিয়ালটো আছিলে কাৰণে আহিছিলোঁ গুচি গ'লগৈ সেইফালে মই বোলো গোটেই পৰিয়ালখিনিক চিনাকি কৰাই দিওঁ গ'লগৈ সেইফালে অঁ জোনালী বাইদেউ আহিছে বৰাদাও আহিছে এয়া বোৱাৰী আন্ধা মই দেখুৱাম ৰ'ব দেই এইফালে অকণমানিটোক এনেকৈ ধৰি দিছে নাচিবলৈ বোৱাৰীকে নাচিবলৈ শহুৰ দেউতাকে ধৰিও দিছে এবাৰ দুবাৰ নাচেও ন দাদা আৰু এতিয়া সময় হৈছে 9টা আৰু আমি বিহু মাৰি থকা সকলোৱে সিদ্ধান্ত যে 9টা বাজিল যিহেতু ঘৰলৈ বুলি পুনৰ উভতিব লৈছোঁ সেয়ে আপোনালোকৰ পৰাও বিদায় লওঁ পুনৰ লগ হ'ম পিছে অন্য এটা ভিডিঅ'ৰ সৈতে আৰু আপোনালোক সকলোৱে সুস্থ থাকক কুশলে থাকক তাকে কামনা কৰি মই নিৰুৱে আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ